যিকোনো কাৰণতে পাছপোৰ্ট সাইজৰ ফটো দৰকাৰ হয় আৰু তাৰ কাৰণে আমি কম্পিউটাৰ দোকানবিলাকত বা ফটো দোকানবিলাকত যাবলগীয়া হয় নহয় জানো আৰু তাত যেতিয়া ফটো বনাই দিয়া আমাক তেতিয়া কেতিয়াবা ফটো ভাল হয় কেতিয়াবা বেয়া হয় আৰু পছন্দ নহলেও ল'বলগীয়া হয় নহয় জানো তো এটা কথা হ'ল যদিহে আপোনাৰ ঘৰৰ এটা এন্ড্ৰইড ফোন আছে তেনেহলে আপুনি এনেকুৱা এটা ট্ৰিক জনাম আপোনাক আপুনি সেই ট্ৰিকটোৰ থ্ৰুৱেদি আপুনি পাছপোৰ্ট সাইজৰ ফটোটো বনাই ল'ব পাৰিব আৰু তাৰ পিছত আপোনাৰ পছন্দৰ যিটো পাছপোৰ্ট সাইজৰ ফটো হেতু গৈ আপোনালোকে আৰু দৰকাৰ অনুযায়ী আপুনি সেই ফটোখন যিকোনো কামত ব্যৱহাৰ কৰিব পাৰিব তো কেনেকৈ কৰিব বা কেনেকৈ আপোনাৰ এন্ড্ৰইড ফোনত হোৱাতে ফটোখন বনাব মই আপোনালোকক প্ৰচেছটো দেখুৱাম আপোনালোকে যদি ভাল পায় তেনেহলে লাইক কৰি দিব ভিডিওটো আৰু যদি চেনেলটো কৰিলে নাই সাবস্ক্ৰাইব কৰি দিব তো বলক আমি ভিডিওটো আৰম্ভ কৰিছো নমস্কাৰ বন্ধুসকল পুনৰবাৰ এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো সব বন্ধুসকল পোনপ্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব লাগিব মই ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছো আৰু আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত এই সাৰ্চ বাৰটোত আপোনালোকে টাইপ কৰিব কাট আউট প্ৰ পাছপোৰ্ট ফটো মেকাৰ তো মোৰ ইয়াত দেখিছে আপোনালোকে নিশ্চয় দেখিছে এই অপচনটো নহয় জানো এনেকৈ কাট আউট প্ৰ পাছপোৰ্ট ফটো মেকাৰ বুলি আপোনালোকে ইয়াতে সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ পিছত আপোনাৰ ওচৰত এটা ওয়েবসাইট আহিব মই ওয়েবসাইটটো অকমান আপোনালোকক জুম কৰি দেখাইছো দেখিছে নহয় এই ওয়েবসাইটটো দেখিছে নহয় ইয়াতে cutout.pro বুলি আছে এই যিটো নেকি ওয়েবসাইট আছে এই ওয়েবসাইটটোত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এটা অপচন আহিব দেখিছে নহয় ইয়াতে আপোনালোকে দেখা পাই আছে ইয়াতে আপলোড ইমেজ বুলি অপচন এটা আছে ইয়াতে ফটো আপলোড দিব লাগিব কিন্তু তাৰ আগতে আপোনালোকে এটা কাম কৰিব ওপৰত যিটো নেকি 3 ডট দেখিছে এই ৰঙা কালাৰৰ তিনিটা 3 লাইন 3 ডট নহয় 3 লাইন দেখিছে তাতে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এটা অপচন আহিব দেখিছে নহয় ইয়াত প্ৰডাক্ট বুলি তো এই অপচনটোত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে পুনৰ এটা অপচন পাব চাওক ইয়াতে AI এডিটিং বুলি এই অপচনটোত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে পাছপোৰ্ট ফটো মেকাৰ বুলি এই অপচনটোত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে পুনৰ বেক হৈ যাব বেক হৈ যোৱাৰ পিছত এনেকুৱা অপচন আহিব আৰু এনেকুৱা অপচন অহাৰ পিছত ইয়াতে আপোনালোকে পাছপোৰ্ট সাইজৰ ফটোটো আপলোড দিব লাগিব যেটো ফটো আপোনালোকে ইতিমধ্যে ক্যাপচাৰ কৰি ৰাখিছে কেমেৰাৰে তো আপোনালোকে পোনপ্ৰথমে আপোনালোকে যিকোনো যদি যেনেকুৱা ফটো লাগে আপোনাৰ এটা সিম্পল ৰেজত আপোনালোকে যিকোনো এটা ফটো ক্লিক কৰি ল'ব অৰ্থাৎ আপুনি ফটোখন উঠাই ল'ব কেমেৰাৰে তাৰ পিছত আপোনালোকে সেই ফটোখন ইয়াতে যেতিয়া আপলোড অপচনটোত ক্লিক কৰিব ইয়াতে আহিব ইয়াত অহাৰ পিছত আপোনালোকৰ ওচৰত এনেকৈ গেলেৰীৰ যিমানবোৰ অপচন আছে বা যিমান ফটো আছে গোটেইখিনি আহিব তো এতিয়া মই আপোনালোকক এই ফটোখন দেখুৱাই দিছো ছোৱালী এজনীৰ ফটো ইয়াতে মই এটা সেভ কৰি ৰাখিছো আপোনালোকক এক্সাম্পল দেখাবৰ কাৰণে তো মই এই ফটোটোত ক্লিক কৰিলো আৰু এতিয়া ইয়াত ওকে কৰি দিলো ওকে কৰাৰ পিছত এয়া আপলোড হৈ আছে আপোনালোকে এই লাইনটো দেখিছে ওপৰত এই লাইনটো গৈ আছে নহয় আপলোড হৈ আছে আপলোড হোৱালৈকে আপোনালোকে অকমান সময় ওয়েট কৰি ল'ব তো আপলোড হোৱাৰ পিছত আপোনালোকৰ এই অপচনটোতে সেই ফটোখন দেখা পাব তো দেখিছে এতিয়া আপোনালোকে এই ফটোখন ইয়াতে আহিছে নহয় জানো এতিয়া আমি যদি এই ফটোখনৰ ব্যাকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব বিচাৰো তেতিয়াহ'লে আমি চেঞ্জ কৰিব পাৰো কিন্তু ইয়াতে ক্ৰপ কৰিবলগীয়া হোৱা নাই চাওক ক্ৰপ অলৰেডি ক্ৰপ কৰি দিছে গুগলৰ তৰফৰ পৰা তো এতিয়া আমি কালাৰটো যদি ব্যাকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰিব বিচাৰো এই অপচনটোত আমি ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰি দিলো চাওক তাৰ আগতে মই আপোনালোকক এটা অপচন দেখাই আছো তাৰ আগতে আপোনালোকক ইয়াতে চাওক কিমান ফটো কিমান কি লাগে হেতু আপোনালোকে সাইজটো বনাই ল'ব পাৰিব মই ইয়াতে যেনবা ক্লিক কৰি দিখলো নহয় জানো ইয়াতে আমি দিলো কি কমন সাইজ 35 * 45 mm টো দি দিলো ইয়াতে ক্লিক কৰি দিলো ক্লিক কৰাৰ পিছত ইয়াত পেপাৰ সাইজ আপোনাক কেইখন ফটো লাগে হেতু ইয়াতে পেপাৰ সাইজটো আপোনালোকে বনাই ল'ব লাগিব তো মই যেনেবা ইয়াতে ক্লিক কৰি দিলো ক্লিক কৰাৰ পিছত আপোনালোকক কিটা কেইখন লাগে ধৰক যেনেবা আপোনালোকক 4খন ফটো লাগে আৰু যদি এখনে লাগে এটোই ৰাখি দিব আপোনালোকে আৰু যদি 4খন মান লাগে তেনেহলে ইয়াতে ক্লিক কৰিব প্ৰথম অপচনটোত আমি ক্লিক কৰি দিলো ইয়াত 4খন আহিছে নহয় জানো এটা যদি এনেকৈ আমি দ্বিতীয় অপচনটোত ক্লিক কৰো 6 * 4 ইঞ্চটোত ইয়াতে সব 8খন আহিছে তো এনেকৈ আপোনালোকে নিজৰ সাইজৰ ফটোখন বনাই ল'ব পাৰিব মই যেনেবা ইয়াতে দি দিলো তাৰ পিছত এতিয়া আমি কালাৰটো চেঞ্জ কৰিম ব্যাকগ্ৰাউণ্ড কালাৰটো নহয় জানো এই অপচনটোত কালাৰ অপচনটোত ক্লিক কৰি দিলো ক্লিক কৰাৰ পিছত ইয়াতে সব বিভিন্ন ধৰণৰ কালাৰ আপোনালোকে চেঞ্জ কৰিব পাৰে যেটো লাগে হেতু কৰি ল'ব পাৰে ইয়াতে এইটো বেষ্ট লাগিছে নহয় জানো এইটোকে ৰাখি দিলো তাৰপিছত ইয়াত যেটো নেকি ড্ৰেছটো ভাল লগা নাই নহয় জানো পাছপোৰ্ট সাইজৰ ফটো ড্ৰেছটো এনেকুৱা নহয় তো তাৰ কাৰণে আমি এই ড্ৰেছ অপচনটোত ক্লিক কৰি দিম ড্ৰেছ অপচনটোত ক্লিক কৰাৰ লগে লগে এতিয়া যেহেতু এইটো লেডি হয় তো জেন্টছৰ কাৰণে এইটো সাইড আছে মেন্স অলৰেডি সিলেক্ট হৈ আছে তাৰপিছত যদি লেডি হয় ওমেন দিব তাৰপিছত যদি চিলড্ৰেন হয় ল'ৰা ছোৱালী হয় তেনেহলে শিশু হলে ইয়াতে দি দিব তো আমি ওমেনটোত ক্লিক কৰিছো ইয়াত ক্লিক কৰিলো নহয় জানো এতিয়া লেডিছৰ ড্ৰেছটো লগাই দিম এই ড্ৰেছটো দিছো সব ইয়াৰ কাৰণে অকমান সময় ওয়েট কৰিব ওয়েট কৰাৰ পিছত ড্ৰেছটো সম্পূৰ্ণ চেঞ্জ হৈ যাব তো আপোনালোকে এনেকৈ চেঞ্জ কৰি ল'ব দেখিছে নহয় এতিয়া চাওক এই ফটোখনত কেনেকুৱা লাগিছে আপোনালোকে দেখিলে নহয় তো এতিয়া চাওক আমাক যেনেবা লাগে আমি কেইখন লাগে আমাক 3খন 4খন লাগে নহয় জানো 4খন ফটোত এটো হৈ আছে তাৰপিছত ড্ৰেছটো এটো হৈ আছে তাৰপিছত ওকে কৰি দিলো ওকে কৰাৰ পিছত
আমি চাওক ইয়াত ৰিজাল্টটো চাইছোঁ চাওক এনেধৰণৰ ফটো আহিলে আৰু এতিয়া এই ফটোখিনি আপোনালোকে 4খন ফটো ইয়াতে আপোনালোকে ডাউনলোড অপশ্যন পাব দেখিছে নহয় ইয়াতে ডাউনলোড HD আৰু ডাউনলোড এইটো সাইডত বেলেগ এটা অপশ্যন পাব PNG আৰু JPG ফাইলত পাব আপোনালোকে সাইজত তো আপোনালোকে কোনটো ডাউনলোড কৰিব বিচাৰে আপোনালোকে যদি এইটো ডাউনলোড কৰি ল'ব বিচাৰে HD ডাউনলোড তো এনেকৈ ওকে কৰি দিব আৰু ইয়াতে ডাউনলোড কৰিবলৈ হ'লে হয়তো কিছু সময় লাগিব তো দেখিলে নহয় বেছি সময় লগা নাই অকমান সময় লাগিছে তো ইয়াতে আপোনালোকক এটা গ্যালাৰীত ওপেন কৰি দেখাইছো আৰু এই ফটোখন সম্পূৰ্ণ গ্যালাৰীত সেভ হৈছে চাওক আপোনালোকক মই দেখাইছো গ্যালাৰী ওপেন কৰি দেখাইছো গ্যালাৰী ওপেন কৰিলে ওপেন কৰাৰ পিছত চাওক ইয়াতে ডাউনলোড অপশ্যনত আছে যেহেতু এইটো চাওক ইয়াত এনে ধৰণৰ ফটোটো আহিছে আৰু ইয়াত 4খন ফটো আহিছে আৰু এইটো এতিয়া আপোনালোকে প্ৰিন্ট মেচিনৰ পৰা প্ৰিন্ট কৰি সহজে উলিয়াই ল'ব পাৰিব তো এনেকৈ আপোনালোকে যদি পাছপোৰ্ট সাইজৰ ফটো নিজৰ পছন্দৰ মতে বনাব বিচাৰে তেনেহ'লে আপোনালোকে এনেকৈ বনাই ল'ব পাৰে তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে নহয় জানো আৰু যদিহে ভাল পালে এটা লাইক কৰি দিব আৰু চেনেলটো যদি কৰি নাই সাবস্ক্ৰাইব কৰি দিব পৰৱৰ্তী ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিব তো নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে সকলোকে জনাইছোঁ জয় জগন্নাথ